তো হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল ছাকচেছ আছামলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। তো বহুতে এটা ভাল খবৰ আহিছে অসম চৰকাৰৰ 1 লাখ নিযুক্তিক লৈ। তো অতি কম দিনৰ ভিতৰতে এই 1 লাখ চাকৰিৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু এই কথা জনাইছে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে। তো আহকচোন তেখেতে কি কি কৈছে সকলোখিনি এই ভিডিঅ'টোত চাওঁ আহক। আমি ইলেকশ্যনৰ সময়ত কি কৈছিলোঁ যে 1 লাখ ল'ৰা ছোৱালীক আমি চৰকাৰী চাকৰি দিম। ইতিমধ্যে বিভিন্ন বিভাগত নিযুক্তি খুলিছে আৰু আমাৰ চৰকাৰৰ এবছৰ হোৱাৰ আগতে 1 লাখ ল'ৰা ছোৱালীক চাকৰি দিয়াৰ যি মই সংকল্প লৈছিলোঁ তাক পূৰা কৰাৰ বাবে আমি সকলো প্ৰকাৰৰ প্ৰচেষ্টা ইতিমধ্যে আৰম্ভ কৰিছোঁ। কোনেও 1 টকাও ঘোচ দিব নালাগে। অসমত দালাল নামৰ বস্তুটো একেবাৰে পুলিয়ে পুঘালি আমি নোহোৱা কৰিম। বিনা পইচাত সকলোৱে 1 লাখ ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰি পাব, সেই প্ৰতিশ্ৰুতি মই আপোনালোকক দিব খুজিছোঁ। নিৰ্বাচনৰ সময়ত যিমানবিলাক আমি প্ৰতিশ্ৰুতি দিছিলোঁ প্ৰত্যেকটো প্ৰতিশ্ৰুতি বিনামূলীয়া চাউলৰ পৰা, মাটিৰ পট্টাৰ পৰা, অৰুণোদয়ৰ পৰা, মাইক্ৰ' ফাইনেন্স লোনৰ পৰা 1 লাখ ল'ৰা ছোৱালীক চাকৰিলৈকে প্ৰত্যেকটো প্ৰতিশ্ৰুতি আমি পালন কৰিম আৰু সেই কথাত কাৰো মনত সন্দেহ থাকিব নালাগে। কাৰণ মই নিজে বিশ্বাস কৰোঁ যে মুখ্যমন্ত্ৰীয়ে কোৱা কথা মন্ত্ৰীসকলে কোৱা কথা হ'ব লাগে, নহ'লে ৰাইজৰ গণতন্ত্ৰৰ ওপৰত আস্থা নোহোৱা হৈ যাব। তো আপোনালোকে নিশ্চয় শুনিলে চৰকাৰ গঠন হোৱাৰ এবছৰ সম্পূৰ্ণ হোৱাৰ আগে আগে এই 1 লাখ নিযুক্তি সম্পূৰ্ণ কৰিব। তো যিহেতু এতিয়া 6 মাহ সম্পূৰ্ণ হৈ গ'ল আৰু 6 মাহে বাকী আছে, তো এপ্ৰিল মাহৰ আগত আপোনালোকৰ এই 1 লাখ নিযুক্তি শেষ কৰি দিয়াৰ কথা কৈছে। তো অতি কম দিনৰ ভিতৰতে আপোনালোকৰ এই নিযুক্তিসমূহৰ ইণ্টাৰভিউসমূহ অনুষ্ঠিত হ'ব। তো আপোনালোকে এতিয়াৰ পৰা প্ৰিপাৰেশ্যন কৰি থাকক ভালদৰে, আৰু যিখিনি অনলাইন প্ৰক্ৰিয়া সেইখিনিও আৰম্ভ হ'ব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পোৱাৰ বাবে আপোনালোকে আমাৰ এই চেনেলটোৰ লগত জড়িত হৈ থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তো ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। জয় আই অসম।